আজি আবেলি বঙাইগাঁও জিলাৰ 34 নং অভয়পুৰী উত্তৰ বিধানসভা সমষ্টিৰ অন্তৰ্গত বালাৰছৰ সৃজনগাম আৰু মানিকপুৰ ব্লক কংগ্ৰেছৰ উদ্যোগত এখনি কৰ্মী সভা অনুষ্ঠিত হয়। সভাত সভাপতিত্ব কৰে বঙাইগাঁও জিলা কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি মৃণাল অধিকাৰীয়ে। কুকিলাৰ বালাৰছত অনুষ্ঠিত কংগ্ৰেছৰ কৰ্মী সভাত উপস্থিত থাকে এ পি চি চিৰ সভাপতি ভূপেন বৰা আৰু দলৰ বহুকেইগৰাকী নেতা। সন্মানীয় আজিৰ সভাৰ সভাপতি, এতিয়া আমি সম্বোধন জনাৰ বাবে উদ্যোক্তা সমিতিৰ সদস্যসকলক অনুৰোধ জনাইছো। সংখ্যালঘু চৰ্চা পৰিৱেশ শপত খাই কওঁ যে মই ভাৰতীয় জাতীয় কংগ্ৰেছ দলৰ সংবিধানৰ প্ৰতি অনুগত্য হৈ থাকিম। কথা হৈছে যে বৰ্তমান ৰাজ্যখনৰ আৰ্থিক অৱস্থাটো একেবাৰে জৰুলা। যোৱা এতিয়া 5 মাহ হৈছে চৰকাৰৰ প্ৰায় 5,000 কোটি টকা লোন লৈ পেলাই আজি চৰকাৰে কৰ্মচাৰীক দৰমহা দিবলগীয়া হৈছে। আনকি মুখ্যমন্ত্ৰীৰ হেলিকপ্টাৰখনৰ ভাড়াও লোন লৈ পেলাই দিবলগীয়া হৈছে। আজি কেৱল বিলাক ভ্ৰমণৰ কাৰণে মুখ্যমন্ত্ৰীয়ে জিলাই জিলাই যিবিলাক কেবিনেট সভা পাতিছে, তেওঁ গোটেই কাৰ্যকালত এই যে এতোলা সোণদিম বুলি কোৱাৰ পৰা আৰম্ভ কৰি আপোনাৰ বিভিন্ন তেওঁ ঘোষণা কৰিছিলে, কোনটো ঘোষণা আজিলৈকে বাস্তৱিত হ'ল? 5 লাখকৈ চাকৰি দিম বুলি কৈছিলে, অসমক স্বাৱলম্বী কৰি অসমক আত্মনিৰ্ভৰশীলৰ ভিতৰত শীৰ্ষ 5খন ৰাজ্য আনিম বুলি কৈছিলে। মই তেখেতক এটা আহ্বান জনাইছোঁ যে 35খন জিলাত 35খন কেবিনেট পাতিলে যিমান টকা খৰচ হ'ব, আজকে তেখেতৰ হেঁপাহ পূৰণৰ কাৰণে এবাৰ তেখেতে এৰোপ্লেনত আকাশৰ ওপৰত উৰি আমাৰ মধ্য অসমৰ মধ্য আকাশত উৰি তাতে এখন কেবিনেট পাব। যিমানখিনি ঘোষণা কৰিবলগীয়া আছে, 35খন কেবিনেট পাতিলে যিমান টকা যাব 35খন জিলাত, সেই পইচাতকৈ এৰোপ্লেনৰ ওপৰত পাতিলেও অলপ খৰচ কম হ'ব। কাৰণ এদিনতে তেওঁ গোটেই ঘোষণাখিনি ওপৰৰ পৰাই কৰিব পাৰিব, আকাশীবাণী দিব পাৰিব ৰাইজক, ৰাইজে ভালকৈ শুনিব। এজন মুখ্যমন্ত্ৰী হৈ প্ৰকৃত দায়িত্ববিলাকৰ পৰা ফালৰি কাটি কিছুমান অলাগতিয়াল অদৰকাৰী কথা যিধৰণে লাগি ফুৰে। আজিকালি কেবিনেট কি সিদ্ধান্ত হয়? জলপান খাবনে ভাত খাব, অসমীয়া জলপান খাবনে চাইনিজ খাবনে কণ্টিনেণ্টেল খাব, এইটো কেবিনেটৰ সিদ্ধান্ত হয়। আমি দেখিছোঁ আজি ধেমাজিত তেওঁ যিবিলাক ঘোষণা কৰিলে কাৰ্যকৰী ৰূপ দিবৰ কাৰণে কি কৰিছে? মাজুলীত গৈ পেলাই কেবিনেট পাতিলে, আগতে সৰ্বানন্দ সোণোৱালে কেবিনেট পাতি পেলাই ক'লে দলং হ'ব, আৰু দলঙৰ পাছত আমি কি দেখিলোঁ? নাও ডুবি পেলাই মানুহ ঢুকালে। এই ধৰণৰ কেৱল চলাহী কথাৰে মূল্য বৃদ্ধি নিয়ন্ত্ৰণ কৰিব নোৱাৰা, নিবনুৱা সমস্যা সমাধান কৰিব নোৱাৰা, বানপানী গৰাখহনীয়া সমস্যা সমাধান কৰিব নোৱাৰা, সীমা ঠেলি ঠেলি আহি আছে, সীমাকেইটা বচাব নোৱাৰে, এই মুখ্যমন্ত্ৰীজনে কেৱল জিলাই জিলাই ভোজ ভাত খাই ফুৰিছে, জিলা ভ্ৰমণত ফুৰিছে। মন্ত্ৰীসকলক তেওঁ টুৰ প্ৰগ্ৰেম দিব লাগে, যাওঁতে আমুকত সোমাই যাব, আহোঁতে আমুকত সোমাই আহিব। তাৰমানে মন্ত্ৰীবিলাকৰ কাণ্ড জ্ঞান নাই নেকি? মন্ত্ৰীবিলাকৰ বিভাগ কেনেকৈ পৰিচালনা কৰিব লাগে জ্ঞান নাই নেকি? পেপাৰত এডভাৰ্টাইজমেণ্ট দিয়ে মন্ত্ৰীয়ে আমুকলৈ যাব, পেপাৰ এডভাৰ্টাইজমেণ্টৰ দিয়া অৰ্থটো কি? তাৰমানে মন্ত্ৰীয়ে তেওঁ দায়িত্ব নাজানে, মন্ত্ৰী কৰ্তব্যপৰায়ণ নহয়, মন্ত্ৰীৰ কৰ্মনিষ্ঠা নাই। গতিকে মুখ্যমন্ত্ৰীয়ে তালিকা ঘোষণা কৰিব লাগে যে আপুনি বঙাইগাঁৱলৈ যাওঁতে আমুক সমষ্টিৰ সমস্যাটো চাই যাব। গতিকে এই ধৰণৰ চলাহী কথাৰে অলোভিত প্ৰতাৰিত ৰাজনীতিৰে কিমান দিনৰ চলিব? মানে অসমৰ বিত্ত বিভাগটোক শক্তিশালী কৰিবৰ কাৰণে একনায়কত্ববাদী বুলি মই নকওঁ, এজনটো পুলৰীয়া ভয়াতুৰ সেনাপতি, তেওঁ একনায়কত্ববাদ কি আজি লাচিত দিব? লাচিত বৰফুকনে অসমক বচাবৰ কাৰণে নৰিয়া গাৰ সভাপতি বকিবুল ইসলাম